নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল আজি নৱম শ্ৰেণীৰ গণিতৰ অনুশীলনী 12.1ৰ 5 নম্বৰ আৰু 6 নম্বৰ প্ৰশ্নকেইটাৰ সমাধান কৰিম ইতিমধ্যে 4 নম্বৰলৈ প্ৰশ্নকেইটাৰ সমাধান কৰা হৈছে তোমালোকে সেই ভিডিঅ'কেইটা চাবা এতিয়া 5 নম্বৰ প্ৰশ্নটো চোৱা 5 নম্বৰ প্ৰশ্নটো হ'ল এটা ত্ৰিভুজৰ বাহুকেইটা 12:17:25 অনুপাতত আছে আৰু ইয়াৰ পৰিসীমা 540 সেন্টিমিটাৰ ইয়াৰ কালি উলিওৱা এতিয়া এই ত্ৰিভুজটোৰ বাহু তিনিটা আমি ধৰি লওঁ ধৰা হ'ল ত্ৰিভুজটোৰ বাহু তিনিটা ত্ৰিভুজটোৰ বাহু তিনিটা A B আৰু C দিয়া আছে A is to B is to C is equal to 12 is to 17 is to 25 ইয়াত কৈছে এটা ত্ৰিভুজৰ বাহুকেইটা 12 is to 17 is to 25 অনুপাতত আছে আমি বাহুকেইটা ধৰিছো A B আৰু C গতিকে A is to B is to C is equal to কিমান হ'ব 12 is to 17 is to 25 এতিয়া ধৰা হ'ল A is equal to 12x, B is equal to 17x, আৰু C is equal to 25x. আকৌ আমাক দিয়া আছে ত্ৰিভুজটোৰ পৰিসীমা 540 সেন্টিমিটাৰ দিয়া আছে পৰিসীমা 540 সেন্টিমিটাৰ এটা ত্ৰিভুজৰ পৰিসীমা মানে বাহু তিনিটাৰ যোগফল ইয়াত আমি বাহু তিনিটা ধৰিছো A B আৰু C গতিকে ইয়াত হ'ব A plus B plus C is equal to 540 A মানে 12x B মানে 17x আৰু C মানে 25x is equal to 540 এতিয়া আমি এইকেইটা যোগ কৰোঁ 2 7 9 9 5 14 4 1 উকলিল 1 1 2 2 1 3 3 2 5 54x is equal to 540 x is equal to 540 divided by 54 এটাকে x is equal to 10 এতিয়া a is equal to হ'ব 12x 12 into x সমান কিমান 10 সেন্টিমিটাৰ is equal to 120 সেন্টিমিটাৰ b is equal to 17x 17 into x সমানটো কিমান 10 সেন্টিমিটাৰ is equal to 170 সেন্টিমিটাৰ আকৌ C is equal to কিমান 25x 25 into x সমানটো হ'ল 10 সেন্টিমিটাৰ is equal to 250 সেন্টিমিটাৰ এতিয়া আমি ত্ৰিভুজটোৰ বাহু তিনিটাৰ মাপটো পালো ত্ৰিভুজটোৰ বাহু তিনিটা হ'ল 120 সেন্টিমিটাৰ 170 সেন্টিমিটাৰ আৰু 250 সেন্টিমিটাৰ এতিয়া এই ত্ৰিভুজটোৰ বাহু তিনিটাৰ মাপ যেহেতু আমি জানো গতিকে হিৰনৰ সূত্ৰ ব্যৱহাৰ কৰি ত্ৰিভুজটোৰ আমি কালি উলিয়াব পাৰিম এতিয়া প্ৰথমতে আমি ত্ৰিভুজটোৰ পৰিসীমাৰ আধাটো উলিয়াই লওঁ অৰ্ধ পৰিসীমা S is equal to A plus B plus C এটো হল ত্ৰিভুজটোৰ পৰিসীমা গতিকে পৰিসীমাৰ আধা উলিয়াব লগা হলে ইয়াক আমি 2 ৰে হৰণ কৰিব লাগিব অৰ্থাৎ S is equal to A plus B plus C divided by 2 is equal to A মানটো হল 120 B মানটো হল 170 plus
চি মানটো হ'ল 250 divided by 2 centimeter is equal to 2 এটো হল 0 2 7 9 9 5 14 4 1 উকলিল 1 1 2 2 1 3 3 2 5 540 সেন্টিমিটার is equal to 2 2 গুণ 4 2 7 গুণ 14 2 ৰে 540 হৰণ কৰিলে হ'ব 270 সেন্টিমিটার এতিয়া ত্ৰিভুজটোৰ কালি হ'ব root over s into s minus a s minus b s minus c s is equal to 270 s minus a 270 minus a মান to হল 120 s minus b s or মান to হল 270 minus b মান to হল 170 ইয়াৰ পিছত আছে s minus c s or মান to হল 270 আৰু c মান to হল 250 ইয়াৰ এককটো হ'ব সেন্টিমিটাৰ স্কয়াৰ (270 into 270 পৰা 120 বিয়োগ কৰিলে কিমান হ'ব 051 into 270 minus 170 001 into 270 minus 250 02 centimeter square ইয়াৰ পিছত এটো লিখিম 9 into 30 270 ক আমি 9 into 30 বুলি লিখিব পাৰো ইয়াৰ পিছত 150 ক আমি 5 into 30 বুলি লিখিব পাৰো তাৰ পিছত 100 ক আমি 5 into 20 বুলি লিখিব পাৰো 5 into 20 into 20 ইয়াত 270 ক আমি কি বুলি লিখিলো 9 into 30 150 ক লিখিলো 5 into 30 100 ক লিখিলো 5 into 20 into 20 এতিয়া 9 টো আমি এনেদৰে লিখো 3 into 3 ইয়াৰ পিছত 5 দুটা আছে আমি একেলগে লিখো 5 into 5 ইয়াৰ পিছত 20 দুটা আছে একেলগে লিখো 20 into 20 ইয়াৰ পিছত 30 দুটা আছে এই দুটা আমি একেলগে লিখো 30 into 30 এতিয়া ইয়া 3 দুটা আছে এই দুটা 3 পৰা এটা 3 ওলাই আহিব 5 আছে দুটা এটা 5 ওলাই আহিব 20 আছে দুটা এটা 20 ওলাই আহিব আৰু 30 আছে দুটা এটা 30 ওলাই আহিব সেন্টিমিটাৰ স্কয়াৰ এতিয়া আমি এই সংখ্যাকেইটা পূৰণ কৰো 3 5 গুণ 15 15 2 গুণ 30 30 3 গুণ 90 ইয়াত এটা শূন্য আছে আৰু ইয়াত এটা শূন্য আছে মুঠতে দুটা শূন্য আমি ইয়াৰ খুফালে বহাই দিলেই হ'ল সেন্টিমিটাৰ স্কয়াৰ এতিয়া আমি কালি কিমান পালো 9000 সেন্টিমিটাৰ স্কয়াৰ 5 নম্বৰ প্ৰশ্নটোৰ সমাধান হৈ গল ইয়াৰ পিছত আমি 6 নম্বৰটো কৰো এতিয়া তোমালোকে 6 নম্বৰ প্ৰশ্নটো চোৱা 6 নম্বৰ প্ৰশ্নটো হ'ল সমদ্বিবাহু ত্ৰিভুজ এটাৰ পৰিসীমা 30 সেন্টিমিটাৰ আৰু সমান বাহু দুটাৰ প্ৰত্যেকেই 12 সেন্টিমিটাৰ ত্ৰিভুজটোৰ কালি উলিওৱা ইয়াত তিনিটা বাহুৰ মাপ নাই দিয়া দুটা বাহুৰ মাপ দিছে যি দুটা বাহু সমান সেই বাহু দুটাৰ মাপ প্ৰত্যেকৰ মাপ হ'ল 12 সেন্টিমিটাৰ আৰু ত্ৰিভুজটোৰ পৰিসীমা হ'ল 30 সেন্টিমিটাৰ তৃতীয় বাহুৰ মাপটো নাই দিয়া আমি পৰিসীমাৰ পৰা তৃতীয় বাহুটোৰ মাপটো নিৰ্ণয় কৰি লম ধৰা হ'ল ত্ৰিভুজটোৰ বাহু তিনিটা
A, B আৰু C য'ত A is equal to B is equal to 12 centimeter. আকৌ আমাক দিয়া আছে ত্ৰিভুজটোৰ পৰিসীমা 30 সেন্টিমিটাৰ দিয়া আছে পৰিসীমা 30 সেন্টিমিটাৰ ত্ৰিভুজটোৰ বাহু তিনিটা যদি A B আৰু C হয় তেন্তে ত্ৰিভুজটোৰ পৰিসীমা হ'ব A plus B plus C আমাক পৰিসীমা দিয়া আছে 30 গতিকে A plus B plus C is equal to 30 হ'ব ইয়াত এৰ মানটো হ'ল 12 সেন্টিমিটাৰ A আৰু B বাহু দুডাল সমান সমান গতিকে B ৰ মানটো হ'ব 12 সেন্টিমিটাৰ plus C is equal to 30 24 plus C is equal to 30 C is equal to 30 minus 24 এতেকে C is equal to 30 পৰা 24 বিয়োগ কৰিলে আমি কিমান পাম 6 এতিয়া আমি ত্ৰিভুজটোৰ বাহু তিনিটাৰ মাপ পালো ত্ৰিভুজটোৰ বাহু তিনিটাৰ মাপ হ'ল 12 সেন্টিমিটাৰ আৰু 6 সেন্টিমিটাৰ এতিয়া আমি হিৰনৰ সূত্ৰ ব্যৱহাৰ কৰি ত্ৰিভুজটোৰ কালি নিৰ্ণয় কৰিম প্ৰথমতে আমি পৰিসীমাৰ আধা নিৰ্ণয় কৰি লওঁ অৰ্ধ পৰিসীমা S is equal to ইয়াত পৰিসীমা দিয়া আছে 30 সেন্টিমিটাৰ 30 divided by 2 সেন্টিমিটাৰ is equal to 15 সেন্টিমিটাৰ ত্ৰিভুজটোৰ পৰিসীমাৰ আধা হ'ল 15 সেন্টিমিটাৰ এতিয়া ত্ৰিভুজটোৰ কালি হ'ব root over S minus A S minus B S minus C S ৰ মান হ'ল 15 minus এৰ মান হ'ল 12 সেন্টিমিটাৰ 12 আকৌ S minus B 15 minus B ৰ মান হ'ল 12 সেন্টিমিটাৰ ইয়াৰ পিছত S minus C S ৰ মানটো হ'ল 15 S ৰ মান 15 আৰু C ৰ মানটো হ'ল 6 15 minus 6 ইয়াৰ এককটো হ'ব সেন্টিমিটাৰ স্কয়াৰ ত্ৰিভুজৰ বাহুৰ দৈৰ্ঘ্যটো যদি সেন্টিমিটাৰত থাকে তেতিয়া হলে ইয়াৰ কালিৰ এককটো হ'ব সেন্টিমিটাৰ স্কয়াৰ 15 minus 12 is equal to 3 15 minus 12 is equal to 3 তাৰ পিছত 15 minus 6 is equal to 9 সেন্টিমিটাৰ স্কয়াৰ 15 into 3 into 3 into 9 to আমি এনেদৰে লিখিব পাৰো 3 into 3 সেন্টিমিটাৰ স্কয়াৰ এতিয়া এজুৰ 3 পৰা এটা 3 ওলাই গুছি আহিব আৰু এজুৰ 3 পৰা এটা 3 ওলাই আহিব ইয়াৰ পিছত বৰ্গমূল চিহ্নৰ ভিতৰত থাকিব 15 টো বৰ্গ সংখ্যা নহয় বাবে ইয়াৰ আমি বৰ্গমূল লব নোৱাৰো গতিকে এই মূল চিহ্নৰ ভিতৰত থাকিব 15 সেন্টিমিটাৰ স্কয়াৰ is equal to 9 root over 15 centimeter square এতিয়া আমি ত্ৰিভুজটোৰ কালি কিমান পালো 9 root over 15 centimeter square ছাত্ৰ ছাত্ৰীসকল আজি আমি 5 নম্বৰ আৰু 6 নম্বৰ প্ৰশ্ন দুটাৰ সমাধান কৰিলো পৰৱৰ্তী ভিডিঅ'ত আমি 7 নম্বৰ আৰু 8 নম্বৰ প্ৰশ্ন দুটাৰ সমাধান কৰিম আজিলৈ ইমানেই ধন্যবাদ